অর্থনৈতিক ভেটি তছনছ কৰা বিজেপি নেতৃত্বাধীন অসম চৰকাৰখনে মূল্যবৃদ্ধি ৰোধ কৰাত একেবাৰে অকৰ্মণ্য আৰু তেওঁলোক সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। বৰ্তমান সময়ত আমি দেখিছোঁ যে এহাতে তেওঁলোকে অৰুণোদয় আঁচনিৰ পইচা দিয়ে ৰাইজক, আনহাতে দি আচলতে স্মাৰ্ট মিটাৰৰ নামত এটা ডকাইত প্ৰত্যেক ঘৰ মানুহৰ মাজত সোমোৱাই পেলাই তেওঁলোকে পইচাসমূহ লুটি নিছে। এসময়ত তেওঁলোকে কয় যে আমি বিভিন্ন আঁচনি দিছোঁ, কিন্তু তাৰ পৰিৱৰ্তে আমি দেখিছোঁ যে যিবিলাক অত্যাৱশ্যকীয় সামগ্ৰী আছে, অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি, জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধি, ইন্ধনজাত সামগ্ৰী মূল্যবৃদ্ধি, আৰু এই মূল্যবৃদ্ধিয়ে আচলতে অসমীয়া ৰাইজৰ একেবাৰে অৰ্থনৈতিক ভেপিটি তছনছ কৰি পেলাইছে। সেয়ে আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি যোৰহাট আঞ্চলিক ছাত্ৰ সন্থাই যিটো এটা বিভাগ আছে যোগান বিভাগ, এই সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। আৰু যিগৰাকী আচলতে যোগান মন্ত্ৰী আছে, এইজন আচলতে এজন অকৰ্মণ্য মন্ত্ৰী, আৰু সেইবাবে আজি যোগান মন্ত্ৰী আমি প্ৰতিকৃতি দাহ কৰিছোঁ। আৰু এই প্ৰতিবেদনস্থলীৰ পৰা আমি এটা কথা কৈ দিব বিচাৰিছোঁ যে অনতি পলমে ৰাইজৰ কথা শুনি, জনসাধাৰণৰ কথা শুনি তেওঁলোকে যদি মূল্যবৃদ্ধি হ্ৰাস কৰিবলৈ সক্ষম নহয়, তেনেহ'লে কিন্তু আৰু ইয়াতকৈ অধিক তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ সন্মুখীন হ'ব লাগিব। আৰু বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ যে আগন্তুক দিনত তেওঁলোকে এনেধৰণৰ আচলতে যিবিলাক জনবিৰোধী সিদ্ধান্ত আছে, এই জনবিৰোধী সিদ্ধান্তবোৰৰ পৰা তেওঁলোক বিৰত থাকক। সামগ্ৰী, ইন্ধনজাত সামগ্ৰী, পেট্ৰলজাত সামগ্ৰীকে ধৰি জীৱনদায়িনী ঔষধৰ যে অভাৱনীয় হাৰত মূল্যবৃদ্ধি হৈছে, আজি তাৰ প্ৰতিবাদ আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত যোৰহাট আঞ্চলিক ছাত্ৰসন্থাই যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমি প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। ইতিমধ্যে যোগান বিভাগ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে দাম নিয়ন্ত্ৰণ কৰাত। আৰু আপোনালোকে দেখিছে এইখন চৰকাৰে হিতাধিকাৰী সৃষ্টি কৰিবলৈ গৈ যিদৰে ঋণত কোট গৈছে, আৰু এই হয় সম্পূৰ্ণ মাধ্যমৰ আমাৰ সাধাৰণ জনতাৰ ওপৰত। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি পুনৰ আজি যোগান বিভাগক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে এই দাম নিয়ন্ত্ৰণ কৰি ৰাইজক সকাহ প্ৰদান কৰক। অৰ্থনৈতিক ভেটি তছনছ কৰা বিজেপি নেতৃত্বাধীন অসম চৰকাৰখনে মূল্যবৃদ্ধি ৰোধ কৰাত একেবাৰে অকৰ্মণ্য আৰু তেওঁলোক সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। বৰ্তমান সময়ত আমি দেখিছোঁ যে এহাতে তেওঁলোকে অৰুণোদয় আঁচনিৰ পইচা দিয়ে ৰাইজক, আনহাতে দি আচলতে স্মাৰ্ট মিটাৰৰ নামত এটা ডকাইত প্ৰত্যেক ঘৰ মানুহৰ মাজত সোমোৱাই পেলাই তেওঁলোকে পইচাসমূহ লুটি নিছে। এসময়ত তেওঁলোকে কয় যে আমি বিভিন্ন আঁচনি দিছোঁ, কিন্তু তাৰ পৰিৱৰ্তে আমি দেখিছোঁ যে যিবিলাক অত্যাৱশ্যকীয় সামগ্ৰী আছে, অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি, জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধি, ইন্ধনজাত সামগ্ৰী মূল্যবৃদ্ধি, আৰু এই মূল্যবৃদ্ধিয়ে আচলতে অসমীয়া ৰাইজৰ একেবাৰে অৰ্থনৈতিক ভেপিটি তছনছ কৰি পেলাইছে। সেয়ে আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি যোৰহাট আঞ্চলিক ছাত্ৰ সন্থাই যিটো এটা বিভাগ আছে যোগান বিভাগ, এই সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। আৰু যিগৰাকী আচলতে যোগান মন্ত্ৰী আছে, এইজন আচলতে এজন অকৰ্মণ্য মন্ত্ৰী, আৰু সেইবাবে আজি যোগান মন্ত্ৰী আমি প্ৰতিকৃতি দাহ কৰিছোঁ। আৰু এই প্ৰতিবেদনস্থলীৰ পৰা আমি এটা কথা কৈ দিব বিচাৰিছোঁ যে অনতি পলমে ৰাইজৰ কথা শুনি, জনসাধাৰণৰ কথা শুনি তেওঁলোকে যদি মূল্যবৃদ্ধি হ্ৰাস কৰিবলৈ সক্ষম নহয়, তেনেহ'লে কিন্তু আৰু ইয়াতকৈ অধিক তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ সন্মুখীন হ'ব লাগিব। আৰু বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ যে আগন্তুক দিনত তেওঁলোকে এনেধৰণৰ আচলতে যিবিলাক জনবিৰোধী সিদ্ধান্ত আছে, এই জনবিৰোধী সিদ্ধান্তবোৰৰ পৰা তেওঁলোক বিৰত থাকক। সামগ্ৰী, ইন্ধনজাত সামগ্ৰী, পেট্ৰলজাত সামগ্ৰীকে ধৰি জীৱনদায়িনী ঔষধৰ যে অভাৱনীয় হাৰত মূল্যবৃদ্ধি হৈছে, আজি তাৰ প্ৰতিবাদ আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত যোৰহাট আঞ্চলিক ছাত্ৰসন্থাই যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমি প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। ইতিমধ্যে যোগান বিভাগ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে দাম নিয়ন্ত্ৰণ কৰাত। আৰু আপোনালোকে দেখিছে এইখন চৰকাৰে হিতাধিকাৰী সৃষ্টি কৰিবলৈ গৈ যিদৰে ঋণত কোট গৈছে, আৰু এই হয় সম্পূৰ্ণ মাধ্যমৰ আমাৰ সাধাৰণ জনতাৰ ওপৰত। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি পুনৰ আজি যোগান বিভাগক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে এই দাম নিয়ন্ত্ৰণ কৰি ৰাইজক সকাহ প্ৰদান কৰক। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।